কৃষক নেতা অখিল গগৈ মুক্তিৰ দাবীত খুমটাই কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু চাহ শ্ৰমিকৰ মুক্তি সংগ্ৰাম সমিতি খুমটাই আঞ্চলিক সমিতিৰ অভিনৱ প্ৰতিবাদ। খুমটাইৰ হাবিচুৱা তিনিআলিত সংগঠন দুটাই নাগাৰা নাম গায় আৰু মুণ্ডন কৰি সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ। কৃষক নেতাগৰাকীক বিনা চৰ্তে মুক্তি দিয়ক। অসম চৰকাৰ হুঁচিয়াৰ সৰ্বানন্দ সোণোৱাল গ' বেগ ধ্বনিৰে উত্তাল কৰি তোলে খুমটাইৰ পৰিৱেশ। বিগত কেইবাদিন ধৰি সংগঠন দুটাই খুমটাইৰ বিভিন্ন অঞ্চলত কৃষক নেতাগৰাকীৰ মুক্তিৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰি আহিছে। শুক্ৰবাৰে সংগঠন দুটাৰ লগতে কেইবাগৰাকীও শিল্পীয়ে প্ৰতিবাদত অংশগ্ৰহণ কৰি অখিল গগৈক মুক্তিৰ দাবীত স্বৰচিত গীত পৰিৱেশন কৰে। আজি আমি কৃষক মুক্তি উপদেষ্টা মাননীয় অখিল গগৈ ডাঙৰীয়াক বিনা চৰ্তে মুক্তি দিবৰ কাৰণে প্ৰতিবাদ কাৰ্যসূচী হাতত লৈছোঁ। যদি প্ৰতিবাদ কাৰ্যসূচী ইয়াৰ পৰা আমি মুণ্ডন কাৰ্যসূচীয়ে চৰকাৰক গণতান্ত্ৰিকভাৱে আমি চৰকাৰক অৱগত কৰিছোঁ, যদি অখিল গগৈক বিনা চৰ্তে মুক্তি নিদিয়ে ইয়াতকৈ ভয়ংকৰ আন্দোলন গঢ়ি তুলিম। আৰু ইয়াত চৰকাৰ জগৰীয়া বা ভাৰত চৰকাৰ আৰু অসম চৰকাৰ জানে আপোনালোকে আৰ এছ আৰু বিজেপি চৰকাৰে অখিল গগৈক ইটোৰ পিছত ইটোৰ গোচৰত বাৰে বাৰে কাৰাবন্দী কৰিছে। কিন্তু অখিল গগৈ মাওবাদী নহয়, অসমৰ জনতাৰ কণ্ঠ। অখিল গগৈক বিনা চৰ্তে মুক্তি দিব লাগিব, নহ'লে ভাৰত চৰকাৰ আৰু অসম চৰকাৰক আমি ইয়াৰ পৰা সকীয়াই দিছোঁ। যদি অখিল গগৈক বিনা চৰ্তে মুক্তি দিয়ে ইয়াতকৈ আমি ভয়ানক আন্দোলন গঢ়ি তুলিম। আজি আচলতে খুমটাই আঞ্চলিক কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু চাহ শ্ৰমিক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত খুমটাই অঞ্চলৰ হাঁতলি হাবিচুৱা গাঁৱত এক অভিনৱ প্ৰতিবাদী কাৰ্যসূচী আমি গ্ৰহণ কৰিছিলোঁ অখিল গগৈক বিনা চৰ্তে মুক্তিৰ দাবীত। আৰু অভিনৱ প্ৰতিবাদী কাৰ্যসূচীত অংশ হিচাপে সাংস্কৃতিক প্ৰতিবাদ আছিলে, মুণ্ডন কাৰ্যসূচী আছিলে আৰু বিভিন্ন ধৰণৰ প্ৰতিবাদেৰে আমি প্ৰতিবাদ জনাই চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিছোঁ যে অখিল গগৈক বিনা চৰ্তে মুক্তি দিয়ক আৰু নাগৰিকত্ব সংশোধনী আইন কা বাতিল কৰক। এই দাবী দুটাৰে আমি আজিৰ প্ৰতিবাদী কাৰ্যসূচী আমি গ্ৰহণ কৰিছিলোঁ। আৰু এই প্ৰতিবাদী স্থলীৰ পৰা আমি অসম চৰকাৰ তথা ভাৰত চৰকাৰক জনাই দিব বিচাৰোঁ যে অখিল গগৈক, অসমৰ জনতাৰ কণ্ঠ অখিল গগৈক যদি বিনা চৰ্তে মুক্তি নিদিয়ে তেনেহ'লে অসমত যে ভৱিষ্যতে ভয়াৱহ সৃষ্টি হ'ব সেয়া এই প্ৰতিবাদৰ যোগেদিয়ে অনুমান কৰিব পাৰি। আৰু নাগৰিকত্ব সংশোধনী আইন যদি বাতিল নকৰে তেতিয়াহ'লে সমগ্ৰ ভাৰতবৰ্ষ আৰু অসমত এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হ'ব সেয়া নিশ্চিত। মুণ্ডন কাৰ্যসূচী আজি আচলতে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ খুমটাই আঞ্চলিকৰ সাধাৰণ সম্পাদক ৰাকেশ গগৈ ডাঙৰীয়াই মুণ্ডন কৰিলে আৰু গোলাঘাট জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাংগঠনিক সম্পাদক পুনু গগৈ ডাঙৰীয়াই মুণ্ডন কৰিলে। হয় নিশ্চয় অসমৰ বিভিন্ন দিশৰ জনগণ ওলাই আহিছে, চাহ শ্ৰমিক ওলাই আহিছে, শ্ৰমিক ওলাই আহিছে, খেতিয়ক কৃষক সকলোৱে ওলাই আহিছে। আজি এক হাওতলি হাবিচুৱা গাঁৱৰ নিবাসী শ্ৰীযুত ধনীৰাম গগৈ ডাঙৰীয়াও তেখেতৰ প্ৰতিভাৰে প্ৰতিবাদ কৰিবলৈ হৰিনামৰ যোগেদি প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে। তেখেতৰ প্ৰতিবাদৰ যোগেদিয়ে সেই একেটাই কথা তেওঁ প্ৰকাশ কৰিছে যে অখিল গগৈক বিনা চৰ্তে মুক্তি দিব লাগে। তেখেতৰো দাবী সেই একেটাই যে অখিল গগৈক বিনা চৰ্তে মুক্তি দিব লাগে। আজি কোনে কৰিলে প্ৰগ্ৰেমটো? কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু চাহ শ্ৰমিক মুক্তি সংগ্ৰাম সমিতি খুমটাই আঞ্চলিক সমিতিয়ে খুমটাইৰ হাবিচুৱা গাঁৱত। নিউজ ডেস্ক ৰিপৰ্ট, দৈনিক টাইম।